এই মুহূৰ্তত ৰাজ্যৰ ছাত্ৰ-ছাত্ৰীৰ লগতে সকলো জনসাধাৰণৰ বাবে আহিছে বিগ ব্ৰেকিং নিউজ কেবাটাও গুৰুত্বপূৰ্ণ খবৰ দেখত পুনৰ ভয়ংকৰ ৰূপ লৈছে কোভিডৰ সংক্ৰমণে দুটাকৈ নতুন ভেৰিয়েণ্টে এতিয়া সৃষ্টি কৰিছে আতংকৰ মেট্ৰিক উচ্চতৰ মাধ্যমিকৰ ৰিজাল্টক লৈ আহিছে ডাঙৰ খবৰ কি হ'ব এবাৰ উচ্চতৰ মাধ্যমিকৰ প্ৰথম বৰ্ষৰ পৰীক্ষা সবিশেষ এই ভিডিঅ'টোৰ মাধ্যমেৰে উপস্থাপন কৰা হৈছে আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ নমস্কাৰ সকলোকে আজিৰ ভিডিঅ'টোলৈ মই বিশ্বজিৎ বৰাই স্বাগতম জনাইছোঁ প্ৰথমে জনাব বিচাৰিছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ পুনৰ ভয়ংকৰ ৰূপত বৃদ্ধি পাইছে কোভিডৰ সংক্ৰমণ বিগত 24 ঘণ্টাত সৰ্বমুঠ 2451 গৰাকী লোক আক্ৰান্ত হৈছে দেশত এতিয়া আক্ৰান্তৰ সংখ্যা 14241লৈ বৃদ্ধি পাইছে এতিয়া কেৰালা উত্তৰ প্ৰদেশ কৰ্ণাটকত অভাৱনীয়ভাৱে বৃদ্ধি পাইছে দিল্লীত ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হৈছে দিল্লীত ওলাইছে 8টাকৈ নতুন ভেৰিয়েণ্ট জানিব পৰা গৈছে যে 24 ঘণ্টাৰ ভিতৰত 1009জন কেৱল দিল্লীতে আক্ৰান্ত হৈছে আৰু ইয়াত 8টাকৈ নতুন ভেৰিয়েণ্ট পোৱা গৈছে ইয়াৰ ভিতৰত BA.2.12 লগতে BA.2 অতি মাৰাত্মক বুলি জানিব পৰা গৈছে আৰু প্ৰায় 60% লোক সংক্ৰমিত হৈছে এই দুটা প্ৰজাতিত ইপিনে কি হ'ব এবাৰ উচ্চতৰ মাধ্যমিকৰ প্ৰথম বৰ্ষৰ পৰীক্ষা বহু ছাত্ৰ-ছাত্ৰীয়ে এতিয়া পুনৰ দাবী জনাইছে উচ্চতৰ মাধ্যমিকৰ পৰীক্ষা বাতিল হ'ব লাগে আৰু ইয়াৰ মাজতে শিক্ষা সংকটৰ ফালৰ পৰা নতুন ৰুটিন প্ৰকাশ কৰা হৈছে আৰু ইতিমধ্যে উল্লেখ কৰা হৈছে যে পৰীক্ষা অনুষ্ঠিত কৰা হ'ব আৰু ইয়াৰ বাবে প্ৰশ্ন কাকতসমূহ প্ৰস্তুত কৰা হৈছে আৰু এই প্ৰশ্ন কাকতসমূহ শিক্ষানুষ্ঠানৰ মুৰব্বীয়ে 29 এপ্ৰিলৰ পৰা সংগ্ৰহ কৰিব পাৰিব ইপিনে এবাৰ মেট্ৰিক উচ্চতৰ মাধ্যমিকৰ ৰিজাল্ট 14টাকৈ ৱেবছাইটত প্ৰকাশ কৰা হ'ব আৰু এই ৱেবছাইটসমূহৰ তালিকা আমি স্ক্ৰীণত আপোনালোকক দেখুৱাই আছোঁ মে'ৰ ভিতৰতে ৰিজাল্ট প্ৰদানৰ চেষ্টা কৰা হৈছে যদি মে' মাহত দিব পৰা নাযায় জুনৰ প্ৰথম সপ্তাহত আপোনালোকে ৰিজাল্ট লাভ কৰিব